বনকুড়া যুবতীর উপরত কামর বুজা কাম নহলে অমানুষিক অত্যাচার ভদ্রলোকর মুখা খুলিলে আন এক ঘটনা বনকুড়া যুবতীক নির্যাতনের অভিযোগত তিনিচুকীয়াত রঙাঘরের আলহী হল আন এক দম্পতি তিনিচুকীয়া আরক্ষী গ্রেপ্তার করেছে অরুণাভ রাভা আর তেওঁর পত্নী পরিয়ালটোর তিনিচুকীয়া বৰদলৈ নগৰৰ ঘৰত প্ৰায় এবছৰে নিয়োজিত হৈ আছিল এগৰাকী বনকুড়া যুৱতী অসহায় যুৱতীগৰাকীক দৈনন্দিন অত্যাচাৰৰ অভিযোগ স্বামী স্ত্ৰীহালৰ বিৰুদ্ধে ভাত বনাব দিয়ে পোৱালিটোক চাব দিয়ে মোক মাৰি থাকে ডিঙি চাপি মাৰি দিব চুলি টানি মাৰিব পিঠিত ঘোচা মাৰিব চকুত ঘোচা মাৰিব আৰু ক'ব কি তোক ডিঙি চাপি মাৰি দিম তাৰপিছত ফেনৰ তলত লটকাই থৈ দিম এক বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত মঙলবাৰে আৰক্ষীয়ে ঘৰখনৰ পৰা উদ্ধাৰ কৰিছিল বনকুড়া যুৱতীগৰাকী তাৰ পাছতে পোহৰলৈ আহে স্বামী স্ত্ৰীহালৰ কুকাণ্ড ঘটনা সন্দৰ্ভত বৃহস্পতিবাৰে তিনিচুকীয়া সদৰ আৰক্ষী থানাত দাখিল কৰা হৈছিল এজাহাৰ ঘটনাক লৈ সৰব হৈ পৰিছে আচ্ছাৰ লগতে স্থানীয় দল সংগঠন ক'বলৈ গ'লে তেওঁৰ বাচ্চা এটা চাবৰ কাৰণে তাক লৈ আজি ডেৰ বছৰ আগতে লৈ গৈছিলে আৰু তেওঁ এজনী তিৰোতা হৈ কিনি এজনী তিৰোতা তাৰ জীয়েক নিচিনা ছোৱালী কেনেকৈ প্ৰহাৰ কৰিব পাৰে হে তাৰ অলপো মানৱতা নাই নেকি আমি প্ৰশাসনক জনাব বিচাৰিছোঁ যে অতি সোনকালে আমাৰ এই ছোৱালীজনীক ন্যায় দিব লাগে তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট